মোৰ চেনেলৰ অন্য এটা ভিডিঅ'লৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। আজি মই বন্ধাকবিৰে বনোৱা এটা ৰেচিপি লৈ আহিছোঁ। সদায় একেধৰণে খাই যদি আমনি লাগিছে, এইদৰে এবাৰ বনাই খাই চাব। সঁচাকৈ খাবলৈ বহুত ভাল হৈছিলে। ইয়াৰ বাবে বন্ধাকবি এফাল মই এনেকৈ ডাঙৰ ডাঙৰকৈ কাটি লৈছোঁ। মিক্সি জাৰ এটা লৈ লৈছোঁ। ইয়াত দিছোঁ কেইফুটামান নহৰু, আদা লৈছোঁ, কেঁচা জলকীয়া 3টা লৈছোঁ আৰু ডাঙৰ চাইজৰ পিঁয়াজ এটা লৈছোঁ আৰু লগতে দিছোঁ 1 চামুচ গোটা জিৰা। এতিয়া মিক্সিত এইখিনি অলপ গোটা গোটা হৈ থকাকৈ পিচি ল'ব। এয়া দেখিছেনে, পুৰা মিহি কৰা নাই। ইয়াৰে অলপমান মই বাতি এটালৈ উলিয়াই লৈছোঁ আৰু অলপমান ডাঠতে ৰাখি দিম। এয়া অলপমান ৰাখি ল'লোঁ। এতিয়া ইয়াত বন্ধাকবি অলপকৈ দি পিচি ল'ম। একেবাৰে মিহি নকৰিব, অলপ গোটা গোটাকৈ ৰাখিব। এয়া চাওক, বন্ধাকবিখিনি এনেকৈ পিচি ল'লোঁ। একেবাৰে মিহি কৰা নাই। এতিয়া এইখিনি বাতি এটালৈ উলিয়াই ল'ম। ইয়াৰ বাকী থকা বন্ধাকবিখিনিও একেধৰণে পিচি ল'লোঁ। এতিয়া ইয়াত দিছোঁ 1 চামুচ ধনিয়া গুড়ি, 1 চামুচ গৰম মছলা গুড়ি, 1 চামুচ হালধি, 1 চামুচ কাশ্মীৰী ৰেড চিলি পাউডাৰ আৰু 1 চামুচ নিমখ দিছোঁ আৰু এয়া 2 চামুচ বেচন দিছোঁ। প্ৰথমে এইখিনি এবাৰ মিক্স কৰি ল'ম। প্ৰথমে 2 চামুচ বেচন দিয়ে মিক্স কৰি লৈছোঁ আৰু দৰকাৰ হ'লে দি ল'ম। এইখিনি অকণ পনীয়া নিচিনা হৈ আছে। এতিয়া আৰু 2 চামুচ বেচন দি ল'লোঁ আৰু এবাৰ মিক্স কৰি ল'ম। এতিয়া এইখিনি ভালদৰে মিক্স কৰি লোৱা হৈ গ'ল। এতিয়া এটা টিকিখিনি বনাই ল'ম। প্ৰথমে হাতত অলপমান তেল সানি লৈছোঁ আৰু এনেকৈ চেপেটা কৰি গুটিখিনি বনাই ল'ম। এয়া মই গোটেই টিকিখিনি বনাই ল'লোঁ। এতিয়া মই গেছত কেৰাহীখন পাতি লৈছোঁ আৰু ইয়াতে দিছোঁ অলপমান ৰিফাইন তেল আৰু এয়া তেলটো অকণমান গৰম হ'লত ইয়াত এতিয়া টিকিকেইটা দি লৈছোঁ। গেছৰ ফ্লেমটো মিডিয়াম কৰি এইকেইটা ভাজি ল'ম, নহ'লে বাহিৰটো বেছিকৈ ভাজ খাব আৰু ভিতৰটো নিসিজিব। এইখিনি মোৰ ভাজি লোৱা হৈ গ'ল। এতিয়া কেৰাহীৰ পৰা নমাই ল'লোঁ আৰু এয়া বাকী থকা টিকিকেইটাও এতিয়া ইয়াতে দি লৈছোঁ। এয়া মই গোটেইখিনি ভাজি লোৱা হৈ গ'ল। এতিয়া সেই একেখিনি তেলতে মই চব্জিখিনি বনাই ল'ম। তেল অকণমান মই কমাই লৈছোঁ। ইয়াত এতিয়া লং, ইলাচি, ডালচেনি আৰু এখিলা তেজপাত দি লৈছোঁ আৰু যিখিনি আদা নহৰু পেষ্ট বাতিটোত থৈ লৈছিলোঁ সেইখিনি ইয়াতে দি লৈছোঁ। এতিয়া গেছৰ ফ্লেমটো কম কৰি এইখিনি ৰঙচুৱা হোৱালৈকে ভাজি থাকিম। এয়া ভজা হ'লত এতিয়া বিলাহী 2টা পেষ্ট বনাই লৈছিলোঁ, এই পেষ্টখিনি ইয়াতে দি লৈছোঁ আৰু এইখিনি এতিয়া ভালদৰে মিক্স কৰি লৈছোঁ। ইয়াত এতিয়া 1 চামুচ ধনিয়া গুড়ি লৈছোঁ, 1 চামুচ হালধি গুড়ি দিছোঁ আৰু 1 চামুচ কাশ্মীৰী ৰেড চিলি পাউডাৰ দিছোঁ আৰু 1 চামুচ নিমখ দিছোঁ। নিমখটো সোৱাদ অনুসৰি দি ল'ব আৰু এইখিনি এতিয়া ভালদৰে মিহলাই লৈছোঁ। এয়া এতিয়া গ্ৰেভিখিনিৰ পৰা অলপ তেল ওলাব আৰম্ভ কৰিছে। এতিয়া ইয়াত অলপমান গৰম পানী দি লৈছোঁ। এই চব্জিটোত গৰম পানী দিলেহে ভাল লাগে, ঠাণ্ডা পানী ব্যৱহাৰ নকৰিব। এতিয়া এইখিনি ভালদৰে মিহলাই লৈ এটা উতল আহিবলৈ দিম। এয়া চব্জিখিনি উতল আহিলত এতিয়া ইয়াত ফ্ৰাই কৰি থোৱা টিকিকেইটা দি লৈছোঁ। এবাৰ মিহলাই ল'লোঁ আৰু ঢাকনিখন লগাই 5 মিনিটমান সময় কম জুইতে থাকিবলৈ দিম। প্ৰায় 5 মিনিটমানৰ পিছত এয়া ঢাকনিখন আঁতৰাই লৈছোঁ আৰু ইয়াত অলপমান কাটি লোৱা কেঁচা ধনিয়া দি লৈছোঁ। আজিৰ এই ৰেচিপিটো ৰেডি হৈ গ'ল। এতিয়া গেছৰ ফ্লেমটো অফ কৰি লৈছোঁ।
সম্পূৰ্ণ শেষত এয়া বাউল এটালৈ উলিয়াই লৈছোঁ। আজিৰ এই ৰেচিপিটো চাই কেনেকুৱা লাগিল কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। আৰু যদি ৰেচিপিটো চাই ভাল লাগিল প্লিজ লাইক এটা কৰি দিব। আৰু যদি মোৰ চেনেললৈ নতুনকৈ আহিছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব। আকৌ এটা নতুন ৰেচিপিৰ সৈতে পুনৰ লগ পাম। আজিলৈ আহোঁ, বাই বাই।